জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 22 নৱেম্বৰ। আজি দিনটোৰ অসমৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। অসমত আহিছে 5G সেৱা। এই মুহূৰ্তত জনাইছো অসমবাসীৰ বাবে এটা ভাল খবৰ। উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰদলি গুৱাহাটীত মুকলি হৈছে এবাৰ এয়াৰটেল 5G সেৱা। পৰ্যায়ক্ৰমে আৰম্ভ হ'ব এয়াৰটেল 5G প্লাছ সেৱা। এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ। সোমবাৰে টেলিকম অপাৰেটৰ ভাৰতে এয়াৰটেলে কয় যে উত্তৰ পূবৰ দুৱাৰদলি গুৱাহাটীত শেহতীয়াকৈ 5G সেৱা আৰম্ভ কৰিছে। ভাৰতে এয়াৰটেলে এক বিবৃতিত কয় যে কোম্পানীটোৱে নিজৰ নেটৱৰ্ক নিৰ্মাণ আৰু ৰোল আউট সম্পূৰ্ণ কৰাৰ লগে লগে গ্ৰাহকৰ বাবে পৰ্যায়ক্ৰমে এয়াৰটেল 5G প্লাছ সেৱা উপলব্ধ হ'ব। 5G সক্ষম ডিভাইচ থকা গ্ৰাহকে ৰোল আউট অধিক ব্যাপক নোহোৱালৈকে কোনো অতিৰিক্ত খৰচ নোহোৱাকৈ দ্ৰুত গতিৰ এয়াৰটেল 5G প্লাছ নেটৱৰ্ক উপভোগ কৰিব। ইয়াৰ লগতে কয় যে শেহতীয়া প্ৰযুক্তি চহৰখনৰ নিৰ্বাচিত স্থানত উপলব্ধ হ'ব। এই মুকলিটোৰ জৰিয়তে ভাৰতে অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত এক নতুন গতি লাভ কৰিব, কাৰণ 5G সেৱাই শিক্ষা, স্বাস্থ্য সেৱা, উৎপাদন, কৃষি, গতিশীলতা আৰু লজিষ্টিক্স আদি বিভিন্ন খণ্ডত সহায় কৰিব বুলি বিবৃতিটোত প্ৰকাশ কৰিছে। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটোলৈ। আমাৰ দ্বিতীয় নম্বৰ খবৰটো আছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। পুনৰ বৃদ্ধি পাইছে গাখীৰৰ মূল্য। প্ৰতি লিটাৰ গাখীৰৰ মূল্য হৈ গৈছে 1 টকাকৈ বৃদ্ধি। এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ। যদিও যোৱা মাহটোত মুদ্ৰাস্ফীতিৰ হাৰ হ্ৰাস পাইছে, তথাপিও কিন্তু গাখীৰৰ মূল্য বৃদ্ধিৰ প্ৰতিক্ৰিয়া বন্ধ হোৱা দেখা পোৱা নাই। আকৌ এবাৰ মাদাৰ ডেইৰীয়ে গাখীৰৰ মূল্য বৃদ্ধি কৰিছে। কোম্পানীটোৱে ফুল ক্ৰীম আৰু টোকেন গাখীৰৰ মূল্য বৃদ্ধি কৰিছে। অৰ্থাৎ এতিয়া আপুনি মাদাৰ ডেইৰীৰ গাখীৰ ল'বলৈ অধিক পইচা খৰচ কৰিব লাগিব। মাদাৰ ডেইৰীয়ে ফুল ক্ৰীম গাখীৰৰ মূল্য প্ৰতি লিটাৰত 1 বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। ইয়াৰ লগতে প্ৰতি লিটাৰত টোকেন গাখীৰৰ মূল্য 2 টকা বৃদ্ধি কৰা হৈছে। জানিব পৰা মতে কোম্পানীটোৱে দিল্লী NCRৰ গ্ৰাহকসকলৰ বাবে গাখীৰৰ এই মূল্য বৃদ্ধি কৰিছে। ইয়াৰ পূৰ্বে অক্টোবৰ মাহত মাদাৰ ডেইৰীয়ে ফুল ক্ৰীম গাখীৰৰ মূল্য 2 টকা বৃদ্ধি কৰিছিল। তাৰপিছত 1 লিটাৰ ফুল ক্ৰীম গাখীৰৰ 3 লিটাৰত 63 টকা আছিল। এতিয়া ফুল ক্ৰীম গাখীৰত 1 টকা বৃদ্ধি কৰাৰ পিছত 1 লিটাৰ গাখীৰৰ বাবে 63 টকাৰ পৰিৱৰ্তে 64 টকা দিব লাগিব গ্ৰাহকে। আৰু কোম্পানীটোৰ এই ক্ষেত্ৰত কৈছে যে নতুন মূল্য সোমবাৰৰ পৰা কাৰ্যকৰী কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ খবৰটোলৈ। আমাৰ তৃতীয় নম্বৰ খবৰটো আছে এটা দুখীয়াসকলৰ বাবে বেয়া খবৰ। ৰিক্সা চালকসকলৰ বাবে আহি পৰিছে এটা বেয়া খবৰ। মহানগৰীত চলি থকা মন্থৰ গতিৰ লঘু যান বাহনৰ পুনৰ হ'ব নৱীকৰণ। আইন ভংগকাৰীৰ বিৰুদ্ধে চলিব অভিযান। এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে ডাঙৰ খবৰ। মহানগৰীত চলি থকা মন্থৰ গতিৰ লঘু যান বাহনৰ পুনৰ হ'ব নৱীকৰণ। মহানগৰীত চলা ৰিক্সা চালকে পুনৰ ল'ব লাগিব পৌৰ টিকট। অচিৰে ৰিক্সা পুৰণি টিকট নৱীকৰণৰ বাবে গুৱাহাটী পৌৰ নিগমে ধাৰ্য কৰি দিব দিন। পুৰণি টিকট নৱীকৰণৰ বাবে নিগমক বছৰত 200 টকাকৈ অৰ্থাৎ এদিনত 50 পইচাকৈ কৰ ৰূপে পৰিশোধ কৰিব লাগিব। উল্লেখযোগ্য যে মন্ত্ৰী অশোক সিংঘালৰ নিৰ্দেশ মৰ্মে প্ৰায় 6 মাহ ধৰি ৰিক্সাসমূহৰ পৰা সংগ্ৰহ কৰা হোৱা নাছিল টিকটৰ মাচুল। কিন্তু পৌৰ নিগমৰ পৰিষদৰ বৈঠকত বাতিল কৰা হয় মন্ত্ৰী সিংঘালৰ সিদ্ধান্ত। পৌৰ টিকট নৱীকৰণৰ থকা মন্থৰ গতি লঘু যান বাহনৰ বিৰুদ্ধে পৌৰ নিগমে এতিয়াৰ পৰা ল'ব ব্যৱস্থা। অবৈধভাৱে বৈদ্যুতিক মটৰ লগাই চলোৱা ৰিক্সাৰ বিৰুদ্ধে কঠোৰ হ'ব নিগম। অহা সপ্তাহৰ পৰাই মন্থৰ গতিৰ লঘু যান বাহন আইন ভংগৰ বিৰুদ্ধে অভিযান চলিব মহানগৰীত। মুঠৰ ওপৰত পেডেল মৰা ৰিক্সাৰ মটৰ লগোৱাৰ ক্ষেত্ৰত অধিক কঠোৰ হ'ব এবাৰ গুৱাহাটী পৌৰ নিগম। এই মুহূৰ্তত জনাইছো আমাৰ 4 নম্বৰ খবৰটোলৈ। আমাৰ 4 নম্বৰ খবৰটো আছে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে আহি পৰিছে পুনৰ এটা ভাল খবৰ। অসম মাধ্যমিক শিক্ষা পৰিষদৰ 3 পদৰ বিজ্ঞাপন। অসম চৰকাৰৰ শিক্ষা বিভাগৰ অধীনত পৰিচালিত অসম মাধ্যমিক শিক্ষা পৰিষদ বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আসামত খালী হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কাম প্ৰগ্ৰাম এছিষ্টেণ্টৰ 3টা পদ। যোগ্য প্ৰাৰ্থীৰ পৰা আবেদন আহ্বান কৰি সেৱাৰ ছেক্ৰেটাৰী এক নিয়োগ বিজ্ঞাপন সংবাদপত্ৰত প্ৰকাশ কৰিছে। প্ৰকাশিত বিজ্ঞাপনৰ তথ্য অনুসৰি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কাম প্ৰগ্ৰাম এছিষ্টেণ্টৰ পদৰ প্ৰাৰ্থী গড়ে 50% নম্বৰৰ যিকোনো শাখাৰ স্নাতক ডিগ্ৰীধাৰী হোৱা হ'ব লাগিব। MCA
অর্থাৎ মাস্টার অফ কম্পিউটার এপ্লিকেশন BCA ব্যাচেলর অফ কম্পিউটার এপ্লিকেশন ডিগ্ৰীধাৰী আৰু কম্পিউটাৰ অফ এপ্লিকেশনৰ অভিজ্ঞতা থকা প্ৰাৰ্থীয়ে অগ্ৰাধিকাৰ লাভ কৰিব মাহে 18,000 টকাৰ পৰা লাভ কৰিব আৰু বয়স 1 জানুৱাৰী 2022 লৈকে 21 বা 43 বছৰৰ ভিতৰত হ'ব লাগিব আৰু আবেদনৰ মাচুল হিচাপে ডিমাণ্ড ড্ৰাফ্ট যোগে যিকোনো ৰাষ্ট্ৰীয় বেংকৰ মাধ্যমেৰে নাইবা চালান যোগে অসম কোঅপাৰেটিভ এক্সেছ বেংকৰ মাধ্যমেৰে অসম মাধ্যমিক শিক্ষা পৰিষদৰ সচিবকে 250 টকা পৰিশোধ কৰিব লাগিব আৰু আগ্ৰহীসকলে বিজ্ঞাপন বিষয়ক সবিশেষ তথ্যৰ লগতে পদৰ বাবে থাকিবলগীয়া অন্যান্য চৰ্তাৱলীকে ধৰি অনলাইন যোগে আবেদন দাখিল কৰিবলৈ বিভাগীয় ৱেবছাইট www.sevaonline.org লগ ইন কৰিব পাৰে আৰু অনলাইন যোগে আবেদনৰ অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া হৈছে 15 নৱেম্বৰ 2022